नमस्कार देवोत्तम अहम चैनल आन एटी भिडिओ लोई आपनालोकक स्वागतम जानाइछो। आजिर बिषयटो बहुत जरूरी। मय जानो जे आजि भिडिओटो अलपमान दिखल हबो, किन्तु এই বিষয়টো আপুনি একদম মিস কৰিব নোৱাৰে, কাৰণ যিটো বিষয়ৰ ওপৰত আলোচনা কৰিব গৈ আছোঁ এই বিষয়টো কিয় জৰুৰী জানেনে? এই বিষয়টো যদি আপুনি ভালকৈ ফলো কৰে, যদি এডভাইচবিলাক যদি ভালকৈ ফলো কৰে, তেতিয়া আপুনি বহুতো বেমাৰৰ পৰা, এই হাৰ্ট এটেক, ষ্ট্ৰোক, কলেষ্ট্ৰল, কাৰ্ডিয়াক এৰেষ্ট, কেঞ্চাৰ, ডায়েবেটিছ, ব্লাড প্ৰেছাৰ হাই, এইবিলাকৰ পৰা আপুনি দূৰত থাকিব পাৰিব। আচ্ছা কথা কওকচোন, আজিকালি কৰোণা চলিয়ে আছে, কিন্তু তাৰ আগৰ পৰা বা বৰ্তমানো সেইটো কি বেমাৰ যিটো বেমাৰৰ ফলত, মানে যিটো বেমাৰত পৃথিৱীৰ মেক্সিমাম মানুহ ভুগি আছে, সেই বেমাৰটোৰ নাম হ'ল মেদ বহুলতা, মানে অভাৰ চাইজ মানুহ, হয়নে? ফেট জমা হৈছে, এক্সট্ৰা ফেট জমা হৈছে। এটা কথাটো হ'ল, কেইমাহমান আগত, আই থিংক এবছৰ বা ডেৰ বছৰমান আগত নেকি, মই এটা ভিডিঅ' এই মেদ কমাবৰ কাৰণে, ফেট কমাবৰ কাৰণে এটা ভিডিঅ' মই হিন্দী ভাষাত আপলোড কৰিছিলোঁ, ফেচবুকত আপলোড কৰিছিলোঁ, ইউটিউবত আপলোড কৰিছিলোঁ। এই ভিডিঅ'টোক বহুতে ফলো কৰিছিল, আৰু ফলো কৰাৰ পিছত মই প্ৰায়ে কমেণ্ট পাই আছিলোঁ যে দাদা মই যোৱা 3 মাহত 10 কেজি কমালোঁ, মই যোৱা 4 মাহত 12 কেজি কমালোঁ, মানে এইটো কিমান ইফেক্টিভ। বহুতে লৈছিলে, প্ৰথমতে মোক কৈছিল যে দাদা ময়ো কৰিম, বহুতে কৰি পিছলে বহুতে এৰি দিলে, মানে নিৰাশ হৈ গ'ল। কিন্তু চাওক, কিবা এটা পাবৰ কাৰণে কিবা এটাতো হেৰাবতো লাগিব ন, কষ্টটো কৰিবই লাগিব। ইয়াত বহুত বেছি কষ্ট একো নহয়, খালি আপোনাক মই ভালকৈ বুজাই দিম, আপুনি ভালকৈ মন দি চাব। এই ভিডিঅ'টোৱে আপোনাৰ লাইফ চেঞ্জ কৰি দিব পাৰে, কাৰণ আপোনাৰ শৰীৰৰ পৰা যেতিয়া এক্সট্ৰা ফেটবিলাক গুচি যাব, আপুনি বহুত বেমাৰৰ পৰা হাত সাৰিব, আৰু লগতে আপোনাৰ ছেল্ফ কনফিডেঞ্চ কিমান ভাল হ'ব, নহয় নাই? মটিভেটেড হ'ব, কিবা এটা কাম কৰিলে মটিভেটেড হ'ব। ব্ৰেইনৰ নাৰ্ভবিলাক, আমি যে কওঁ যে নাৰ্ভ ডেমেজ হৈছে, নাৰ্ভবিলাক, সেইবিলাক সকলোবিলাক নতুনকৈ কি হ'ব, নতুনকৈ ৰিগ্ৰ'থ হ'ব, ভাল হ'ব, সববিলাক সচেতন, মানে কি একদম ষ্ট্ৰং হৈ যাব, হয়নে নাই? তো কথাটো এনেকুৱা ধৰণৰ যে এই যিটো মই কথা ক'বলৈ লৈছোঁ, এই কথাবিলাক কি এনেই কৈছে নে কিবা চাইণ্টিফিক ভেলু আছে? আপুনি শুনিলে ভাল পাব যে 2016 চনত এজন জাপানিজ চাইণ্টিষ্ট, মই নামটো ইয়াত দি দিছোঁ, জাপানিজ চাইণ্টিষ্টজনে 2016 চনৰ মেডিচিনৰ নবেল প্ৰাইজ পাইছিলে। নবেল প্ৰাইজৰ বিষয়ে জানে চাগে, নবেল প্ৰাইজ দিয়া হয় বিভিন্ন বিভাগত, হয়নে? তো মেডিচিনৰ নবেল প্ৰাইজ পাইছিলে জাপানৰ এইজন চাইণ্টিষ্টে। তেখেতে যিটো বিষয়ৰ ওপৰত মানে ৰিচাৰ্চ কৰি পাইছিলে, সেই বিষয়টোৰ লগতে জড়িত আমাৰ আজি টেকনিকটো, মানে কেনেকৈ ৱেইট লছ কৰিব পাৰি, ঠিক আছে? এতিয়া একদম ডিটেইলছত কথা পাতিম, মই আকৌ এবাৰ কৈছোঁ একদম শেষলৈ ভিডিঅ' চাব, কাৰণ এইটো ভিডিঅ'ই আপোনাৰ লাইফ চেঞ্জ কৰি দিব পাৰে। কিন্তু আপুনি মোক আগতে এটা কথা দিব লাগিব যে মই মোৰ জীৱনটোৰ বাবে, মই মোৰ নিজৰ বাবে, মই মোৰ পৰিয়ালৰ ভালৰ বাবে, মই অন্ততঃ দুটা মাহ মই নিজক দিম, অন্ততঃ দুটা মাহ, এনে ইমান দিনটো নষ্ট কৰিলোঁ শৰীৰটো, হয়নে? নষ্ট কৰিলোঁ, কিন্তু অন্ততঃ নেক্সট দুই মাহ মই অন্ততঃ এই দেৱত্ব অসমৰ চেনেলত কথা কৈ থকা মানুহজনৰ কথা শুনি অন্ততঃ দুটা মাহ মই নিজক দিম, ঠিক আছে? এতিয়া আমি আৰম্ভ কৰিম। এতিয়া কথাটো হ'ল যে এই টেকনিকটো কি, এই টেকনিকটো মই আপোনাক এটা সাধাৰণ ভাষাত বুজাই দিওঁ যে আপুনি দিনত যিমানখিনি খানা খায় সেইখিনি খানাই খাব পাৰিব, খালি খানা খোৱাৰ সময়খিনি অলপমান কমাই দিব লাগিব। আকৌবাৰ শুনক, আপুনি খানা সেইখিনিয়ে খাব পাৰিব, সম্পূৰ্ণ সেইখিনিয়ে, খালি অলপমান খানাটো কমাই দিব লাগিব, সময়টো কমাই দিব লাগিব। এতিয়া কথাটো হ'ল এইটো কেনেকৈ কৰিব লাগিব, একদম ডিটেইলছত কৈ আছোঁ, ইয়াৰ চাইণ্টিফিক ভেলুবিলাক কৈছোঁ, চাইণ্টিফিক মানে আপোনাৰ থিয়ৰিবিলাক মই আপোনাক বুজাই দিম। কথাটো হ'ল দিনটো কিমান ঘণ্টা থাকে, 24 ঘণ্টা, হয়নে? 24 ঘণ্টা, হয়নে? এতিয়া 24 ঘণ্টাটোক আপুনি এনেকৈ ভাগ কৰক, এটা 16 আৰু এটা 8, 16 এটা 24 নহয় জানো, এটা 16 ঘণ্টা আৰু এটা 8 ঘণ্টা। কথাটো হ'ল এই 16 ঘণ্টাত আপুনি কি কৰিব লাগিব, ফাষ্টিং থাকিব লাগিব, ফটককৈ ভয় নাখাব, 16 ঘণ্টা লগত থাকিলে মইতো মৰি যাম, নো, গেষ্টাইটিছ হ'ব, নো, ভালকৈ শুনক। আপুনি প্ৰথমতে এতিয়া হঠাতে যদি মই কালিৰ পৰা, ধৰি লওক মই সদায় মানে নৰ্মেলি খানা খাই থকা মানুহ, ব্ৰেকফাষ্ট, লাঞ্চ, ডিনাৰ কৰি থকা মানুহ, মই যদি কালিৰ পৰা যদি মই ফটককৈ 16 আঠ কৰি দিওঁ, বেয়া কথা হ'ব, নহয় জানো? আপুনি কি কৰিব লাগিব, ধৰি লওক ব্ৰেকফাষ্ট আপুনি 8টা বজাত খায়, কালি ব্ৰেকফাষ্টটো আধা ঘণ্টা অলপ পিছুৱাই দিয়ক, 8টাৰ পৰা 8:30 কৰি দিয়ক, ঠিক আছে? নেক্সট ডে বা তাৰ দুদিন পিছত আৰু আধা ঘণ্টা, বস্তু বুজি পাইছে? আপুনি মানে ফটককৈ এটা বস্তু, ফটককৈ এটা লাইফষ্টাইল চেঞ্জ কৰিলে তেতিয়া অলপ চলপ আপোনাৰ মানে কি বুলি হ'ব পাৰে, গেষ্টাইটিছ হ'ব পাৰে, আমাৰ অসমীয়া মানুহৰ খুব গেষ্ট্ৰিক প্ৰব্লেম হয়,
কিন্তু মই জানো মই খাটাং জানো আপুনি যদি পোন্ধৰ মিনিট বা আধা ঘণ্টা যদি বঢ়াই বঢ়াই কৰি থাকে তেন্তে আপোনাৰ এসময়ত এই 16 আৰু 8 হোৱাত দেৰি নালাগিব। আচ্ছা 16 8 বুলি কওঁতে বহুতৰ কনচেপ্টটো ক্লিয়াৰ হোৱা নাই, মই কনচেপ্টটো ক্লিয়াৰ কৰি দিছোঁ, ভালকৈ মন দি শুনিব। কিয় 16 আৰু 8 কথা কৈছোঁ, আমি যেতিয়া গ্লুক'জ খাওঁ, গ্লুক'জ বা কাৰ্বহাইড্ৰেট ভাত খাওঁ, কি বুলি কয় ৰুটি খাওঁ বা আন ধৰণৰ প্ৰটিন জাতীয় বস্তু যেনেকৈ দালি মাছ মাংস কণী বা ফেট খাওঁ, হয় নাই, এতিয়া যেতিয়া আমি খানাবিধ খাওঁ, খানা খোৱাৰ লগে লগে সেই খানাৰ পৰা কিছুমান খানা শৰীৰত ব্যৱহাৰ হয়, ঠিক আছে, আৰু যিবোৰ বেছিকৈ খালোঁ সেইবোৰ ক'ত জমা হয়, বিভিন্ন অৰ্গেনত, কিহত জমা হয়, মাচুলত জমা হ'ব, লিভাৰত জমা হ'ব, হয়নে। আচ্ছা যিবোৰ জমা হৈ থাকে সেইবোৰ কেতিয়া কামত আহে, যেতিয়া আপুনি লঘোণ দিয়ে। এই কথাটো হ'ল এই 16 আৰু 8 বুজি পোৱা নাই, মই আপোনাৰ এটা উদাহৰণ দিওঁ, মই যেতিয়া ৱেইট লছ কৰিব আৰম্ভ কৰোঁ, মানে মই প্লান কৰোঁ, তেতিয়া মোৰ খানাৰ প্ৰক্ৰিয়াটো আপোনাক বুজাই দিছোঁ। মই ৰাতিপুৱা ভাগত একো নাখাওঁ, ভালকৈ শুনক, ভয় নাখাব, ৰাতিপুৱা ভাগত মই একো নাখাওঁ। আৰু কিছুমানে কয় যে ব্ৰেকফাষ্ট বহুত জৰুৰী, ব্ৰেকফাষ্টটো দিনটোৰ প্ৰিমিয়াম মিল, চবতকৈ বেছি খাব লাগে, চাওক সেইটো কনচেপ্টটো অবছলিট, টোটেলি অবছলিট হৈ পৰিছে। এতিয়া আপুনি ভালকৈ মন দি শুনক, প্ৰথমতে মই ব্ৰেকফাষ্ট, মানে ব্ৰেকফাষ্ট বুলি ক'ব পাৰে, ফাষ্টটো ব্ৰেক কৰোঁ দুপৰীয়া 1 বজাত, 1 PM ক'ত লিখোঁ, ইয়াত লিখিছোঁ, দুপৰীয়া 1 বজাত মই দিনৰ প্ৰথম আহাৰটো খাওঁ, দিনৰ প্ৰথম আহাৰ। তাৰপিছত মই নেক্সট আহাৰটো কেতিয়া খাওঁ, নেক্সট আহাৰটো সেই 1 বজাৰ পৰা ৰাতি 9 বজাৰ ভিতৰত, যিমানবাৰ ইচ্ছা 1 পৰা 9 ভিতৰত মই খাই থাকোঁ, বস্তু বুজি পালে, সেই 1 পৰা 9 ভিতৰত, 1 পৰা 9 কেইঘণ্টা হ'ল, 8 ঘণ্টা হ'ল। চ' সেই 8 ঘণ্টাত মই যিমানবাৰ যি ইচ্ছা মই খাই থাকোঁ, ঠিক আছে, ভালকৈ মন দি শুনক। তাৰপিছত এই 9টাৰ পৰা মানে ৰাতি 9টাৰ পৰা পিছদিনাখন দুপৰীয়া 1 বজালৈকে মই একো নাখাওঁ, একো নাখাওঁ মানে কেৱল আৰু কেৱল পানী খাওঁ। আৰু খুব বেছি মন গ'লে, বেছি ভোক লাগিলে মই কি কৰোঁ, এই লাল চাহ যে চেনি আৰু গাখীৰ নোহোৱাকৈ, মই ভালকৈ কৈছোঁ, আপুনি আকৌ প্ৰশ্ন নুসুধিব যে ছাৰ ইয়াত আমুল স্প্ৰে দিব পাৰিমনে, ইয়াতে কিবা কি বুলি কয় কিবা কিবি দিব পাৰিমনে, এইবোৰ নুসুধিব হা প্লিজ। লাল চাহ মানে একেবাৰে ফিকা চাহ, তাত আপোনাৰ গাখীৰো নাথাকিব, চেনিও নাথাকিব, বা আপুনি ব্লেক কফি খাব পাৰে, ব্লেক কফিও মানে কি, অকল কফি, না তাত চুগাৰ না তাত মিল্ক, গাখীৰ বা চেনি আপুনি দিব নোৱাৰে। এতিয়া কথাটো হ'ল এই কথাখিনি চব কিবা মিক্সাৰ যেন লাগিলে, কিবা বস্তুটো কিবা খেলি মেলি টাইপ লাগিছে, একদম খেলি মেলি নহয়, একদম বঢ়িয়াকৈ বুজাই দিম, চাব ভালকৈ মন দি শুনিব। এই 1টাৰ পৰা 9টাৰ ভিতৰত মই খালোঁ, ঠিক আছে, এই ৰাতি 9টাৰ পৰা দুপৰীয়া 1টালৈকে যেতিয়া মই নাখাম, তেতিয়া শৰীৰত শক্তিৰ প্ৰয়োজন হ'ব। তেতিয়া প্ৰথমতে কি হ'ব জানে, প্ৰথম 3-5 দিনমান আপোনাৰ মাছলৰ ভিতৰত থকা বা লিভাৰৰ ভিতৰত থকা যিবোৰ গ্লুক'জৰ জমা হোৱাৰ মানে প্ৰডাক্ট জমা কৰি ৰাখে আপোনাৰ গ্লাইক'জেন হিচাপত, সেইবোৰ লাহে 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 ইউজ হৈ থাকিব, এসময়ত সেইবোৰ ইউজ হৈ শেষ হ'ব। তাৰপিছত আপোনাৰ কি আৰম্ভ হ'ব, তাৰপিছত ইউজ হ'ব কাৰণে থাকি যাব ফেট, তাৰপিছত আপোনাৰ থাকি যাব ফেট, আৰু সেই ফেটটো মই আপোনাক গেৰাণ্টি দি কৈছোঁ, আপোনাৰ এনেকৈ ওজন কমিব, এনেকৈ ফেট কমিব, আপুনি দেখিয়ে ফুটি লাগিব আপোনাৰ ওজন, সেই কি বুলি কয় কঁকালৰ সেই বেলডাল যে লাহে লাহে বহল হৈ গৈ আছিলে, নতুনকৈ ফুটা উলিয়াব লাগে, হয় নাই, মহিলা মানুহৰ কাপোৰ লাগে যে টান হৈছিলে, এই বহুত কাপোৰ এতিয়া আলমাৰিত পৰি আছে, মই পিন্ধিব নোৱাৰোঁ, কমপ্লেইন আহেনে, এইবোৰ চব একদম এনেকৈ চলিউশ্যন আহি যাব এইটো বস্তুৰ পৰা, একদম ভালকৈ শুনক। চ' এই ফাষ্টিঙৰ সময়ত আপোনাৰ ফেটটো বাৰ্ণ হ'ব, ফেট লাহে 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 ক্ষয় হ'ব। ভিডিঅ'টো এতিয়াও স্কিপ নকৰিব দেই, এতিয়াও স্কিপ নকৰিব, কাৰণ মানে ক'ব লগা বহুখিনি আছে। প্ৰথম কথা হ'ল যে আপুনি নিজৰ মাইণ্ডক প্ৰগ্ৰেমিং কৰিব লাগিব যে মই অন্ততঃ দুমাহ মই এইটো কৰি চাওঁ, যদি ভাল ফল পাওঁ তেতিয়াহ'লে মই গোটেই জীৱন কণ্টিনিউ কৰিম, অ'কে, ঠিক আছে, আৰু যদি ভাল ফল নাপাওঁ নকৰিব, কিন্তু মই জানো, মই গেৰাণ্টি যে আপোনাৰ এইটো ভাল ফল পাবই, ৱেইট লছ হ'বই হ'ব 100%। এতিয়া কথাটো হ'ল আপুনি বোলে নহয় মইতো ৰাতিপুৱা মোৰ ব্ৰেকফাষ্টটো লাগিবই, য়েছ, আপুনি আপোনাৰ মতে বনাই লওক, এইটো মোৰ ৰুটিন, আপুনি আপোনাৰ 8 ঘণ্টা এটা সময় ধৰি লওক, আপুনি বোলে মোক নহয় মোৰ ৰাতিপুৱা 8টা বজাৰ খানাটো মোক লাগিবই, নহ'লে মই নহ'ব, খাওক। এতিয়া 8-8 16 হ'লে কি হ'ব, আপুনি লাষ্ট খানাটো দুপৰীয়া 4টা বজাত খাব পাৰিব, 8-8 16 12 অঁ য়েছ, মানে ৰাতিপুৱা যদি আপুনি 8টা বজাত ব্ৰেকফাষ্ট কৰে তেন্তে আপোনাৰ শেষৰ খানাটো
আবেলি চাৰিটা বজাত, তাৰপিছত আপুনি নাখাব। কিন্তু এইটো এইটো মানে এইটো আপোনাৰ কি বুলি কয়, এই ডায়েটটো, এই টাইমিংটো আপুনি লাহে লাহে এডজাষ্ট কৰিব। ধৰক আপুনি নৰ্মেলি আঠটা বজাত খানা খায়, ঠিক আছে, আৰু আপুনি ৰাতি নটা বজাত খানা খায়, কালি খাওঁটো নটাৰ পৰা আপুনি চাৰে আঠটাত কৰি দিয়ক, তাৰপিছত চাৰে আঠটাৰ পৰা আঠটা কৰি দিয়ক, একে অলপ অলপ অলপকৈ কমাই কমাই আনি লাষ্টত আপুনি কি কৰিব, এনেকৈ আপুনি এটা আঠ ঘণ্টা এটা খোৱা এটা টাইম ফিক্স কৰি লওক। এইটো আপুনি যিকোনো আপোনাৰ হিচাপত হ'ব পাৰে। মই ৰাতি কি কাৰণে কৰোঁ জানেনে, ৰাতি এইকাৰণে কৰোঁ যে এই ৰাতিৰ সময়টো শুই থাকোঁ যে গম নাপাওঁ আৰু মানে বিশেষ কষ্ট নহয়, আৰু ৰাতিপুৱা এতিয়া ডিউটিত গুচি যাওঁ, ডিউটি যোৱাৰ পিছত বিজি হৈ যাওঁ যে ফিলেই নহয়, আৰু সেইখিনি শক্তি গাত থাকে। হা, সেইখিনি শক্তি মানে কি বুলি কয়, গ্লাইক'জেন বা ফেট, সেইখিনি শক্তি আপোনাৰ থাকিব, সেইখিনি আপোনাৰ একদম ভয় নাখাব বোলে মই মূৰ ঘূৰাই পৰিম, ন' আপুনি পানী খাই থাকিব লাগিব, অ' যথেষ্ট পৰিমাণে পানী খাব লাগিব। কিন্তু এতিয়া কথাটো হ'ল, এইবিলাকৰ চাইণ্টিফিক ভেলুটো, চাইণ্টিফিক মানে থিয়ৰিটো মই আপোনাক বুজাই দিম, আৰু কোনে কোনে কৰিব নালাগে সেইটো বুজাই দিম, আৰু কি কি খাব পাৰিব সেইটো বুজাই দিম। প্ৰথমতে আহোঁ আমাৰ অলপ পুৰণি হিষ্ট্ৰী। আগতে আমি মানুহবিলাকে কি কৰিছিলোঁ, আমি মানুহবিলাকে কৰিছিলোঁ কি, চিকাৰ কৰিছিলোঁ, হয়নে, চিকাৰী মানে আমাৰ আদিম মানৱৰ কথা কৈছোঁ, আমি চিকাৰ কৰিছিলোঁ, চিকাৰ কৰি কিবা এটা জন্তু, ডাঙৰ জন্তু এটা বধ কৰিলোঁ, জন্তুটো যিদিনাখন বধ কৰিলোঁ তাৰপিছত আমি সেই জন্তুটো নষ্ট হোৱাৰ আগতে খুব ফিষ্টিং কৰোঁ, খুব খানা চানা খাই লওঁ, খাই লওঁ, কাৰণ সেই জন্তুটো নষ্ট হৈ যাব। খাই লোৱাৰ পিছত মানে পুৰি মেলি খাই লোৱাৰ পিছত নেক্সট জন্তু পোৱালৈকে সেই মানুহবোৰ কি আছিলে, ফাষ্টিঙত আছিলে। কিন্তু ফাষ্টিঙত থকা স্বত্বেও এটা এটা হাতী, এটা ডাঙৰ ডাঙৰ কি বুলি কয় আগতে কি আছিলে, এই হাতীৰ নিচিনা মই নামটোৱে পাহৰিলোঁ, এই এনেকুৱা জন্তুও মানে বগাই দিব পাৰিছিলে। চ' জাষ্ট ইমাজিন কৰক, সেইসকল মানুহৰ গাত শক্তি ক'ৰ পৰা আছিলে, সেইটোৱে হ'ল ইণ্টাৰমিডিয়েট ফাষ্টিঙৰ যাদু। ইণ্টাৰমিডিয়েট ফাষ্টিঙত বহুকেইটা থিয়ৰী আছে, এটাটো হ'ল মই ক'লোঁ আপোনাৰ 8:16, আঠ ঘণ্টা খাব, ষোল্ল ঘণ্টা ফাষ্টিং। ষোল্ল ঘণ্টা ফাষ্টিঙত আপুনি পানী খাব পাৰিব, চেনি গাখীৰ নোহোৱাকৈ কফি খাব পাৰিব, আৰু চেনি গাখীৰ নোহোৱাকৈ চাহ খাব পাৰিব। এই কথাটো হ'ল, কিছুমান মানুহে ইণ্টাৰমিডিয়েট ফাষ্টিং এনেই কৰে যে মই দেওবাৰে গোটেই 24 ঘণ্টা ভাত নাখাওঁ, অকল পানী খাই থাকিম, সোমবাৰে ভাত খাম, মঙলবাৰে ভাত নাখাওঁ, বুধবাৰে ভাত খাম, বৃহস্পতিবাৰে ভাত নাখাওঁ, মানে এদিন এৰি এদিনো আপুনি সেইটো ইণ্টাৰমিডিয়েট ফাষ্টিং কৰিব পাৰে। কিন্তু সকলোতকৈ সহজ আমাৰ অসমীয়া মানুহৰ কাৰণে, আমি অলপমান চাউলপুৰীয়া মানুহ হয় জানো, আমাৰ অলপমান ভোকটো বেছি লাগে, সেইকাৰণে আমাৰ কাৰণে সবতছে বেষ্ট 8:16 বা 16:8, ষোল্ল আৰু আঠ, আঠ ঘণ্টা খাব লাগে, ষোল্ল ঘণ্টা খাব নালাগে। আৰু লগতে আপুনি ভালকৈ মন দি যদি ভাবে যে পৌৰাণিক যিমানবোৰ বেদ উপনিষদ গ্ৰন্থ আছে তথা আন আন ধৰ্মৰ যিবিলাক মানে বিশ্বাসী লোক আছে, সকলোৰে ধৰ্মত এই ফাষ্টিং বস্তুটো বহু যুগ যুগান্তৰৰ পৰা চলি আহিছে, হয় নাই, এই আমাৰ বেদ উপনিষদ কিমান বছৰ আগতে লিখা আছিলে, তাতো আনকি ফাষ্টিং কথা লিখা আছিলে। কিন্তু আমি আমিবোৰ এনেকুৱা যে যেতিয়ালৈকে এটা আমেৰিকা বা ৱেষ্টাৰ্ণ মানে মানুহসকলে এতিয়া এটা ষ্টেম্প মাৰি নিদিয়ে তেতিয়ালৈকে আমি এইটো বিশ্বাস নকৰোঁ, হয় নাই। এতিয়া কথাটো হ'ল, প্ৰথমতে আমাৰ ভাৰতত চলি আহিছিলে ঋষি মহাঋষি আপোনাৰ এইবিলাক সাধুসন্ত সেইটো ফ'ল' কৰি আছিলে, হয় নাই, কিন্তু আমি এইবিলাক বিশ্বাস কৰা নাছিলোঁ, আমি ইমান অৰ্থডক্স হ'মনে, আমি এইবিলাক পুৰণিকলীয়া কথা মানিমনে। কিন্তু চাওক, সেই কথাখিনিকে ৰিচাৰ্চ কৰি জাপানৰ চাইণ্টিষ্টজনে দেখালে যে যদি আমি ফাষ্টিঙত থাকোঁ, ভেৰি ইণ্টাৰেষ্টিং, একদম মিষ্ট কৰিব, তেখেতে কৈছে যে আমাৰ যিবিলাক চেল আছে, কোষ আছে, এই কোষৰ ভিতৰত বিভিন্ন অৰ্গেনেল থাকে, হা, এই কোষৰ ভিতৰত বিভিন্ন ধৰণৰ অৰ্গেনেল মানে হ'ল সৰু সৰু বিভিন্ন বস্তু। এই কোষৰ ভিতৰৰ অৰ্গেনেলবিলাক কি হয়, যেতিয়া আপোনাৰ কিবা ইনফ্লেমেশ্যন হয় বা বয়সজনিত কাৰণত কি হয়, দুই এটা অৰ্গেনেল নষ্ট হৈ যায়, নষ্ট হৈ গ'লে তেতিয়া সেই চেলটোৰ ওপৰতে এফেক্ট হয়, এটা চেল এফেক্ট হ'লে সেই চেলটো যেতিয়া ভাঙি দুটা চেল হ'ব, কাৰণ এটা চেলৰ পৰাই দুটা চেল, দুটাৰ পৰা চাৰিটা, চাৰিটাৰ পৰা আঠটা, তেনেকৈ হয় নাই, তেতিয়া কি হয়, এই বেয়া বস্তুখিনি প্ৰতিটো চেলত গুচি গুচি যাব, তেতিয়া কি হ'ব, আমাৰ গোটেই শৰীৰটোত বেয়া চেল ভৰি পৰিব, সেনেকেই সৃষ্টি হয় কেঞ্চাৰ। এতিয়া কথাটো হ'ল, যেতিয়া আমাৰ লঘোণে থাকোঁ, যেতিয়া আমি ফাষ্টিং কৰোঁ, তেতিয়া এই যিজন জাপানীজ চাইণ্টিষ্টে উলিয়াইছিলে, তেখেতে উলিয়াইছিল যে এটা অট'ফেজি বুলি বস্তু এটা হয়, অট'ফেজি আপোনালোকে চাব পাৰে গুগল কৰি, অট'ফেজিটোৰ ওপৰতে তেখেতে ৰিচাৰ্চ কৰি পাইছে যে কি নবেল বঁটা পাইছে। অট'ফেজি মানে হ'ল, যেতিয়া মানুহ এজনে ফাষ্টিং থাকে, লম্বা টাইম খালী পেটত থাকে, তেতিয়া কি হয়, মানুহৰ চেলবিলাক নিজে নিজকে শুধৰায়, ফেজি মানে খোৱা, নিজে নিজকে খুৱাই দিয়ে,
মানে এই বেয়া বস্তুখিনিক ডেমেজ কৰি শৰীৰৰ পৰা উলিয়াই দিয়ে, বুজি বুজি পালে? তাৰ ফলত কি হয়, মানুহৰ গাত গোটেই শৰীৰটো ৰিজুভিনেট হয়। সেইকাৰণে মই কৈছোঁ নহয়, চুলি ভাল হৈ যায়, স্কিন এই যে শালমনৰ প্ৰব্লেম নোহোৱা হৈ যাব, বুজি বুজি পাইছে? পেটৰ বহুদিনীয়া বেমাৰ নোহোৱা হৈ যাব, হাই প্ৰেছাৰ, ডায়েবেটিছ, কেঞ্চাৰ, ষ্ট্ৰোক আৰু বহুত কিবা নাম আছে। অ' আৰু ব্ৰেইন ফাংচন, CNS ফাংচন মানে চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম, নাৰ্ভবিলাক ভাল হৈ যাব। আৰু কি হ'ব, মেণ্টেল ডিপ্ৰেশ্যন, এংজাইটি এইবিলাক নোহোৱা হৈ যাব একদম। আৰু অলপমান আছে, অলপমান ধৈৰ্য ধৰক, কাৰণ মানে মই জানো যে ভিডিঅ'টো বহুত লম্বা হৈছে আৰু মই খুব চাই ফাষ্ট ফাষ্ট কৈ আছোঁ, মোৰ কথা কোৱা ষ্টাইলটো অলপ এনেকুৱা। ভালকৈ মন দি শুনক, মই কৈছোঁ এইটো এনেকুৱা ইফেক্টিভ, এনেকুৱা ইফেক্টিভ, যোৱা 7-8 মাহৰ ভিতৰত মই কমচে কম 15-20 জনৰ পৰা মেছেজ পাইছোঁ, ফোনো পাইছোঁ। আজিও এজনে ফোন কৰিছিলে যে দাদা মই সঁচাকৈ 10 কেজি, আজি ফোন কৰাজনে কৈছিলে, তেখেতে কৈছিলে 10-12 কেজি কমাইছে, 89 আছিলে, আই থিংক হি ইজ নাও 78, 89 কেজিৰ পৰা 78 কেজি হোৱাটো কম না কথা নহয়, কিন্তু বহুত ডাঙৰ কথা। মানে 10 কেজি ওজন, 10 কেজি ওজনৰ যে এক্সট্ৰা লোড পৰি আছিল হাৰ্টৰ ওপৰত, কিডনিৰ ওপৰত, লাংছৰ ওপৰত, ব্ৰেইনৰ ওপৰত, সেই লোডখিনি শৰীৰৰ পৰা নোহোৱা হৈ গ'ল। অৰ্থাৎ শৰীৰটো কিমান হালকা হৈ গৈছে, কিমান পাতলা হৈ গৈছে, হয়নে? একদম। আৰু অলপ আছে, অলপ আছে, জাষ্ট মোক অলপ সময় টাইম দিয়ক। এতিয়া কথাটো হ'ল, এই অট'ফেজিৰ ফলত কি হ'ব, মানুহৰ শৰীৰটো সম্পূৰ্ণৰূপে ৰিজুভিনেট হৈ যাব, নতুনকৈ শৰীৰটো সম্পূৰ্ণৰূপে, অকল যে আমি চৰ্বি কমাই আছোঁতো নহয়, আপুনি চৰ্বি কমোৱাৰ লগতে আপুনি শৰীৰটোক দি আছে এটা নতুন অৱদান, নতুন এটা মানে গিফ্ট দি আছে। সেইকাৰণে মই কৈছোঁ নহয়, আপুনি জাষ্ট দুমাহ সময় নিজৰ শৰীৰটোক দিয়ক। ইয়াৰ পিছত এটা ইণ্টাৰেষ্টিং কথা মই আপোনাক কোৱাই নাই, যেতিয়া আমি কিবা খাওঁ, ধৰি লওক আমি কিবা খাইছোঁ, হা আমি খাইছোঁ, কি খাইছোঁ, আমাৰ খুব প্ৰিয় খাদ্য ভাত খাইছোঁ, ভাত খোৱাৰ লগে লগে শৰীৰৰ এটা গ্লেণ্ড থাকে, গ্লেণ্ডটো কোৱা হয় পেংক্ৰিয়াছ, হা অগ্নাশয় বুলি কয়, অসমীয়াত কোৱা হয় অগ্নাশয়, বানানটো হৈছে নাই পাহৰিলোঁ, অগ্নাশয় এইটোৱে হ'ব লাগে। অগ্নাশয় গ্ৰন্থিৰ পৰা আমাৰ ওলায় বহুত জৰুৰী কি ওলায়, ইনচুলিন ওলায়। যেতিয়াই আমি কিবা খাওঁ, ভাত বা আন যিকোনো বস্তু খাওঁ, তাৰ পৰা গ্লুক'জ হ'ব নাই, সেই গ্লুক'জটোক ইউজ কৰিবৰ বাবে আমাৰ শৰীৰত ওলায় ইনচুলিন। আপুনি শুনিলে আচৰিত হ'ব যে ইনচুলিনটো যিমান দৰকাৰী তাতকৈ বেছি অপকাৰী। এই ইনচুলিনটো যদি বাৰে বাৰে যদি ওলাই থাকে, বাৰে বাৰে, ধৰক আমি ৰাতিপুৱা চাহ খালোঁ, অলপ পিছত মন গৈছে কল এটা খালোঁ, অলপ মন গ'লে আপেল খালোঁ, মই গম পাইছোঁ বোলে এইটো কি বুলি কয় ভাল খাদ্য, বোলে মই তিয়ঁহ খাইছোঁ, গাজৰ খাইছোঁ, ভাল খাদ্য, কিন্তু নহয়, আপুনি বাৰে বাৰে শৰীৰটোক ষ্টিমুলাছ দি আছে ন, ইনচুলিন যদি বাৰে বাৰে ওলাই থাকে, প্ৰথম কথাটো হ'ল শৰীৰৰ যিবিলাক চেলৰ ওপৰত ইনচুলিনে কাম কৰে, আৰু যিবিলাক মানে চেলৰ ওপৰত কাম কৰি ইনচুলিনে ভিতৰলৈ গ্লুক'জ যোৱাত সহায় কৰে, সেই চেলবোৰ পাছলৈ ইনচুলিন ৰেজিষ্টেঞ্চ হৈ যাব। মানে বাহিৰত ইনচুলিন নকৰি থাকিব, খোলক দৰজা খোলক, চেলে ক'ব মইতো চিনিয়ে নাপাওঁ, কাৰণ বাৰে বাৰে ইনচুলিন যদি আহি থাকে তেতিয়াহ'লে চেলে ক'ব মইতো চিনিয়ে নাপাওঁ। লাভটো কি হ'ব, লাভৰ মূৰত কি হ'ব, লাষ্টত কি হ'ব, অ' এইটো নোহোৱাই থাকিলে, লাভৰ মূৰত কি হ'ব, ডায়েবেটিছ। আৰু ডায়েবেটিছৰ লগতে এই ইনচুলিনৰ আৰু বিভিন্ন ছাইড ইফেক্ট থাকে। মই আগতে যিবিলাক বেমাৰৰ কথা কৈছোঁ, বহুত বেমাৰৰ ক্ষেত্ৰত এই ইনচুলিনৰ অৰিহণা আছে, বুজি পালে? এতিয়া কথাটো হ'ল, খালী পেটে থাকিলে কিবা ভাল হৰমন ছিক্ৰেট হয় নেকি? য়েছ, যেতিয়া খালী পেটে থাকিব তেতিয়া আমাৰ শৰীৰত ছিক্ৰেট হয় এটা বহুত ধুনীয়া হৰমন, সেই হৰমনটোৰ নাম হ'ল গ্ৰ'থ হৰমন। নামেই গ্ৰ'থ, আমি ওখ বাখ হ'বৰ কাৰণে যিটো হৰমন থাকে সেইটো গ্ৰ'থ হৰমন। এই গ্ৰ'থ হৰমনটো ইনচুলিনৰ মানে ইনচুলিন নথকা অৱস্থাত গ্ৰ'থ হৰমনটো আমি কি হ'ব, যেতিয়া খালী পেটে থাকিম তেতিয়া গ্ৰ'থ হৰমনটো ছিক্ৰেট হ'ব। এই গ্ৰ'থ হৰমনটোৱে শৰীৰৰ বিভিন্ন বিকাৰবিলাক ঠিক কৰাত বহুত বেছি, বহুত ডাঙৰ অৰিহণা দিয়ে। এতিয়া কথাটো হ'ল, মই বুজি পালোঁ যে 8 ঘণ্টা খাব লাগিব, 16 ঘণ্টা খাব নালাগে, কিন্তু মই যেতিয়া খাব লাগিব কি খাম, ঠিক আছে, যেতিয়া খাব লাগিব কি খাম, চাওক, যেতিয়া আপুনি বহুত বেছি ঘৰিছে নাথাকিব যে মোৰ ভোক লাগিছে মই 9টা বজাত খাব লাগে, নহয়, জাষ্ট আপুনি কাম এটা কৰক, প্ৰথমতে ফাষ্টিংটো আপুনি অলপমান মাইল্ড বস্তু দিয়া আৰম্ভ মানে ভাঙিব, ফটককৈ বোলে মই এই 1টা বজাত খাব লাগে, 12:45, 12:50, 12:55, 12:59, 1 বাজিল, মাছে মাংসই লৈ আহ, মই পাৰা নাই থাকিবা, সেইকাৰণে নহ'ব, হয়নে নাই? প্ৰথমতে আপুনি ফাষ্টিংটো লাহে লাহে ভাঙক, অলপমান চব্জি খাওক, হয়নে, চব্জি খাওক বা আপুনি আলু বইল কৰি খাব পাৰে, মিঠা আলু খাব পাৰে, অলপ
কল এটা খাব পাৰে, এটা আপেল খাব পাৰে। প্ৰথমতে আপুনি ফাচিংটো বা বুটমগু তিয়াই ৰাখিছে আপুনি ৰাতিৰ ভিতৰতে, অলপ বুটমগু দি আৰম্ভ কৰক, লাহে লাহে ফাচিং ভাঙক। আৰু লগতে আপুনি এই ফাষ্টিং থকা নথকা দুয়োখিনি সময়তে যথেষ্ট পৰিমাণে পানী খাওক। আৰু কি খাব পাৰিব, মই কৈছোঁ আপুনি খানা একো এৰিবই নালাগে, আপুনি মাছে মাংসই কণীয়ে একেবাৰে চয়াবিনে প্ৰটিনে চটিনে চব মাৰি দিয়ক। কি খাব মন কৰিছে খাওক, কোনো আপত্তি নাই। ইণ্টাৰমিডিয়েণ্ট ফাষ্টিঙৰ যাদুৱে সেইটো যে আপুনি খানা খাব মন লাগে, এটা বস্তু প্লিজ নাখাব, কাৰণ কি জানে এই চেনি বস্তুটো মই বহুত মানে ঘীণ কৰোঁ। চেনিটোৱে যে কেঞ্চাৰো কৰে, চেনিটোৱে যে বহুত বেমাৰৰ কাৰণ, সেইটো আপোনালোকে আৰু জানিবলৈ বাকী নাই চাগে, মই কাৰণ প্ৰতিটো ভিডিঅ'ত কৈছোঁ। চেনি থকা বস্তু এই কমপ্লেন হৰলিক্স চলিবিলাক নাখাব, এইবোৰত চবতে বুদ্ধি কৰি কৰি চেনি সোমাই থোৱা হৈছে। এইবিলাক বহুজাতিক কোম্পানীবিলাকৰ এটা কনস্পিৰেচি, মানুহক মানে চেনি নিচাটো দি বিজনেছ চলাই থকা, নাখাব এইবিলাক। এই পেপচি কোকা কোলা স্প্ৰাইট মিৰিণ্ডা এইবোৰ নাখাব, এইবোৰ ডেঞ্জাৰাছ বস্তু। আইচক্ৰীম নো, ক'ৰবাৰ মিঠাই আনিছিলে নো, কিছুমানে সেই ক'ব যে মই নাই মই মিঠাইটো সেই খাইছোঁ, এই কি বুলি কয় এটা কিবা থাকে নহয় যে কম মিঠাই থকা চেনি, কম মিঠা থকা মিঠাই, নো আপুনি নাখাব। বাকী খাবলৈ কিমান বস্তু আছে, মই আপোনাৰ মাছ মাংস খাওঁ মনাৰ কাৰণে, কণী খাওঁ মনাৰ কাৰণে, কি বুলি কয় পনীৰ খাওঁ মনাৰ কাৰণে, চয়াবিন খাওঁ মনাৰ কাৰণে, ভেৰাইটি খানা আছে, শাক পাচলি চব খাওক। সেইখিনি সময়ৰ ভিতৰত, সেই 8 ঘণ্টাৰ ভিতৰত আপুনি সম্পূৰ্ণ খাব পাৰে। বেছিকৈ পানী খাব লাগিব ফাষ্টিং থকা সময়টো, ফাঁচি নথকা সময়টো, কাৰণ আপোনাৰ শৰীৰৰ মেটাবলিজমটোতো সমানে চলি থাকিব। আৰু সেইখিনি সময়ত আপোনাৰ শৰীৰত কি হ'ব, ফাষ্টিঙৰ কাৰণে বিভিন্ন বস্তু কৈছিলোঁ অট'ফিজি হ'ব। অট'ফিজি হ'লে কেতিয়াবা কি হয়, পেচাবৰ জৰিয়তেও সেই বেয়া বস্তু ওলাই যায়। আপুনি এতিয়া পানী খাব, পেচাব বেছি হ'ব, তেতিয়া বস্তু ওলাই যাব। আৰু এটা মই চাজেশ্যন আপোনালোকক দিম, যদিহে আপুনি এই ইণ্টাৰমিডিয়েণ্ট ফাষ্টিঙৰ পৰা পোৱা লাভখিনি বহুদিনলৈ থকাটো বিচাৰে, তেন্তে মই আপোনাক এটা অনুৰোধ কৰিম যে আপুনি অন্ততঃ দিনটোত আধা ঘণ্টাৰ পৰা 45 মিনিট সময় ধুনীয়াকৈ গান কাণত লগাই, গাড়ী মটৰ নথকা জেগাত আকৌ দেই, ধুনীয়াকৈ গান কাণত লগাই খোজকাঢ়ক, পাৰিলে বেগাই খোজকাঢ়ক, আধা ঘণ্টা 45 মিনিট সময় আপুনি নিজক দিব পাৰিব। আৰু মই কৈছোঁ এইখিনি গোটেইখিনি কৰি যাওক, আপুনি একদম 100% সফল হ'ব। প্ৰথম 7 দিনমান ফাষ্টিং ৰখাৰ প্ৰথম 7 দিনমানৰ প্ৰব্লেম কি হ'ব জানেনে, আপুনি যদি এব্ৰাপলি বহুত বেছিকৈ ফাষ্টিং আৰম্ভ কৰি দিয়ে, মানে কালিৰ পৰাই বোলে মই 16 ঘণ্টা ফাষ্টিং নেকি, তেতিয়া অলপ কি হয়, অলপ গেষ্টাইটিছ হ'ব পাৰে, একো নাই, লাহে লাহেতো সাম কাটি যাব, আপুনি পানী খাই থাকক, গেষ্টাইটিছ নহয়। আৰু কি হ'ব, অলপ চলপ মাথাটো বিষাব পাৰে, সেইটো হয়, কি হয় আপোনাৰ গ্লুক'জ নাটনি হয়, কিন্তু লাহে লাহে শৰীৰটোৱে এডাপ্ট কৰি লয়, সেইটো সেইকাৰণে ভয় নাখাব। কোনবোৰ মানুহে এই ইণ্টাৰমিডিয়েণ্ট ফাষ্টিং কৰিব নালাগে, কোনবোৰ মানুহে বাৰু কওকচোন, যিবোৰ বাচ্চা গ্ৰ' হৈ আহিছে, মানে বাচ্চাই কৰিব নোৱাৰে, যিবোৰ টিনেজাৰ, যিবোৰ একদম ডেকা যুৱক যুৱতী, যাৰ এতিয়া গ্ৰ'য়িং ষ্টেজ, সেইসকলে যদি কৰে তেতিয়াহ'লে দিগদাৰ হ'ব। সেইকাৰণে গ্ৰ'য়িং ষ্টেজত থকা সৰু বাচ্চা বা টিনেজাৰ কৰিব নোৱাৰে, বহুত আলৰ বৃদ্ধ বৃদ্ধা মানে ককা আইতাসকলে, তেখেতলোকে এইটো কৰিব নোৱাৰে, বিৰাট নিশকতীয়া মানুহ, বিৰাট দুৰ্বল মানুহ, তেখেতে এইটো কৰিব নোৱাৰে। প্ৰেগনেণ্ট লেডি নো, তেখেতে কৰিব নোৱাৰে। ব্ৰেষ্ট ফিডিং, গাখীৰ খুৱাই আছে বাচ্চাক, নো, তেখেতেও কৰিব নোৱাৰিব। আৰু যদি আপোনাৰ কিবা ক্ৰনিককৈ বেমাৰ আছে, যিটো বেমাৰৰ কাৰণে আপুনি ৰাতিপুৱা বা গধূলি বা দুপৰীয়া কিবা এটা ঔষধ খাই আপুনি শুৱে বা ঔষধ খাব লগা হয় ডেইলি বেচিছত, তেতিয়াহ'লে আপুনি আপোনাৰ ডক্টৰৰ পৰামৰ্শ মতে আপুনি ইণ্টাৰমিডিয়েণ্ট ফাষ্টিং আৰম্ভ কৰিব। আপুনি ফটককৈ আৰম্ভ কৰি নিদিব, আপুনি দেখাবাৰ সোধা উচিত। মই আশা কৰোঁ যে ইণ্টাৰমিডিয়েণ্ট ফাষ্টিঙৰ বিষয়ে বুজি পালে, কিন্তু আপোনাৰ মনত এতিয়া বিভিন্ন প্ৰশ্ন আহিব, কথাটো হ'ল মই সদায় কৰিব লাগিব নেকি, মাজে মাজে এৰিব পাৰিমনে। য়েছ, আপুনি এইটো বস্তু যদি আপুনি একদম ষ্ট্ৰিক্টলি লয় নহয়, খুব বেছি 1-10 দিন 2 সপ্তাহ তাৰপিছত আপোনাৰ নিজে নিজে এৰা যাব। আপুনি চাওক, সপ্তাহত 7 দিন কৰিব ল'লে খুব ভাল কথা, কিন্তু যদি সপ্তাহত 7 দিন কৰিব নোৱাৰে, তেতিয়াহ'লে অন্ততঃ আপুনি নিজক এদিন দুদিন অলপ ৰিলেক্সেশ্যন দিব পাৰে, একো ডাঙৰ কথা নহয়, এদিন দুদিন ৰিলেক্সেশ্যন দিব পাৰে। কিন্তু ৰিলেক্সেশ্যনৰ অৰ্থ এইটো নহয় যে বোলে সেইদিনাখন মই একেবাৰে পেপচি কোকা কোলা মাৰি দিলোঁ, নো, সেইটো নহয়। আপুনি 2 এদিন গেপ দিব পাৰে, কিন্তু পাৰিলে 7 দিনৰ 7 দিন কৰক। তাৰপিছত প্ৰশ্নটো আহিব পাৰে এনেকুৱা যে, মই আগতে আপুনি খোৱাৰ নিচিনাকৈ ৰাতি দুপৰীয়া 8 বজাত খাইছিলোঁ, ৰাতি 9 বজাত খাই আছিলোঁ, কিন্তু অহাকালি মোৰ ঘৰলৈ আলহী আহিব, আলহীৰ লগত মই পইচা খাব লাগিব, খাব পাৰিমনে? নিশ্চয় আপুনি এই ছেটিংছটো, এই 8 ঘণ্টাটো ইফালে ইফাল কৰিব পাৰেতো। মাজে মাজে আলহী আহিছে, আপুনি কাৰোবাৰ বিয়া খাব গৈছে, সেই 8 ঘণ্টাটো আপুনি ইফাল ইফাল কৰিব পাৰে, একো ডাঙৰ কথা, একো মানে বাধ্যবাধকতা নহয়। আপুনি এইটো এটা লং টাৰ্ম প্লেন কৰিব লাগিব যে মই অহা 3-4 মাহত মই 10 কেজি ওজন কমাম। অহা 3-4 মাহত যদি 10 কেজি কমাব লাগে, আপুনি মাহত যদি আপুনি ভালকৈ যদি 25 দিনো কৰে, তেতিয়াহ'লে আপুনি 4 মাহৰ ভিতৰত আৰামছে চকুমুদি 10 কেজি কমি যাব। খালি 45 মিনিটমান আপুনি ভালকৈ অলপ বেগাই খোজকঢ়া প্ৰেক্টিছ কৰিব লাগিব। তাৰপিছত এটা প্ৰশ্ন আহিব, মই জানো খাটাং আহিব, মই ইমান বাৰ বুজাইছিলোঁ খাটাং আহিব, সুধিব যে মই ফাষ্টিঙৰ সময়ত নাৰিকলৰ পানী খাব পাৰিমনে,
ফাষ্টিং সময়ত ফল মূল খাব পাৰিবনে? সেইবোৰতো সেই নাথাকে, গ্লুক'জ নাথাকে, নো নোৱাৰে। ফাষ্টিং মানে যিখিনি সময় মই আপোনাক ফাষ্টিং খালী পেটত থাকিব দিছোঁ সেইখিনি সময়ত আপুনি একো খাব নোৱাৰে। পানী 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 পানী, কেৱল পানী, নেমু পানীও নহয়, কেৱল পানী, অনলি ৱাটাৰ, কেৱল পানী, পানী আৰু পানী। আৰু যদি লাল চাহো খায় গাখীৰ আৰু চেনি দিয়া নহ'ব, আৰু যদি কফিও খায় গাখীৰ আৰু চেনি দিয়া নহ'ব, কেৱল পানী এণ্ড দেটছ ইট। এটা শেষ প্ৰশ্ন আপোনাৰ মনলৈ খাটাং আহিব যে মই এনেকৈ খালে মোৰ শৰীৰটোৰ ডায়েটটো মানে বেলেঞ্চিং, নিউট্ৰিশ্যন বেলেঞ্চিং বেলেঞ্চিংটো নষ্ট হৈ যাব নেকি, পৰিপুষ্টিৰ অভাৱত ভুগিম নেকি? নুভুগে। আপুনি যি আঠ ঘণ্টা সময় খাব, সেই আঠ ঘণ্টা সময়ত মই যে কওঁ যে কাৰ্বহাইড্ৰেট, ভাত বা ৰুটি আপুনি খাওক ছাফিচিয়েণ্ট এমাউণ্টত, দুসাজ খাওক বঢ়িয়া। আপুনি মাছ মাংস কণী ৰেগুলাৰ বেচিছত খাওক, বঢ়িয়া কথা। আপুনি মাছ মাংস কণীৰ পৰা প্ৰটিন পালে, মাছ মাংস কণী নোখোৱাসকলে চয়াবিন খাওক, হয় নাই, মাহজাতীয় শস্য খাওক, এই পনীৰ খাওক, সেইবোৰৰ প্ৰটিন পাব। আৰু আপুনি ভাজি যেতিয়া বনাব, তেলটো আহিবই, তেলতো ফেট থাকিবই। আৰু নৰ্মেলি আপুনি কণী খোৱাৰ লগে লগে কণীটোতো ফেট থাকেই, হয় নাই? আৰু লগতে আপুনি অলপ চলপ যদি এক্সট্ৰা বোলে ঘিউ খাব বিচাৰে, খাব পাৰে, কোনো আপত্তি নাই। চ' মই কৈছোঁ যে আপুনি এটা বেলেঞ্চ ডায়েট খাওক, শাক পাচলি ফল মূলো মিক্স কৰি দিয়ক। আপুনি দেখিব লাহে লাহে আপোনাৰ ভোকৰ পৰিমাণো কমি আহিব। সেইকাৰণে মই একদম অনুৰোধ কৰিছোঁ, একদম অনুৰোধ কৰিছোঁ, যদি আৰম্ভণি কৰে অন্ততঃ প্লিজ দুমাহ সময়, দুমাহ সময় নিজক দিয়ক। মই আশা ৰাখিছোঁ যে এই ভিডিঅ'টো চাই এটলিষ্ট এটলিষ্ট 1000 মানুহে এইটো ট্ৰাই কৰিব, ষ্টাৰ্ট কৰিব। আৰু দুমাহ পিছত মই কমেণ্ট বিচাৰোঁ আপোনালোকৰ পৰা। মই জানো 100% আপুনি লাভ পাবই, আপুনি এই ভিডিঅ'ৰ তলত কমেণ্ট কৰিব। তেন্তে আজিলৈ এৰিছোঁ, বহুত ভাল লাগিল, বহুত ধুনীয়া সময় অলপ পাৰ কৰিলোঁ। আকৌ লগ পাম আন এটি বহুত সুন্দৰ ভিডিঅ'ত। জয় অসম, জয় হিন্দ।